আপনি পয়সাটো কোর পৰা দিছিলে নিজৰ হাজবেন্ডে ঘটা পয়সাই আছিল কিটা মানে মোৰ ঘৰৰ বাচ্চাটো না আছে আপনি কি আশা দিছিলে ইমান পয়সা মই নাই তে হাজবেন্ডে কৰিছিলে মানে লোকা যা আছে লোকা লহাৰ দেতে খন হ হ হে মানে মই তে তাপা চলি আছিল মানে শুভাংকৰ বুলি সৰজনতে তে আমাৰ ঘৰ আহিছিল শুভাংকৰ কি লিখে মানে হেৰি আছে আমাৰ পইচাটো লাগে মানে আপোনাক এফআইআর নিদিলে প্ৰমাণ নহব না আপোনাৰ পইচা দিয়া আমি অফিচাৰৰ লগত কথা পাতিবলৈ ৰখি আছো তেখেতে চাগে বিজি আৰু পইচা দিয়া কি প্ৰমাণ আছে পইচা দিয়া আছে ন আমাৰ কি বহুত প্ৰমাণ আছে কি কি আছে বাইদেউ কোম্পানীৰ যে এপছ আছে আমাৰ এপছত দিছিলে স্ক্ৰিনশ্বট আছে এপছৰ আছে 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 এয়া আপুনি চাওক এয়া অৱস্থা এই কোম্পানীৰ কি আছে আপোনাৰ কিমান মোৰ দেৰ লাখ মানে হাজবেন্ড লগাইছে হাজবেন্ড দোকানে মোৰ বাচ্চাটোও আছে হ্যাঁ হ্যাঁ মানে মোৰ বাচ্চাটো পড়ালে মই এন্টি পড়া নাই কোনো পড়া নাই হাজবেন্ডে ঘটা পয়সাই আছিলে কিটা আপনি কি আশাত দিছিলে ইমান পয়সা শুভাংকৰ কি লিখে মানে আপোনাক এফআইআর নিদিলে প্রমাণ নহব না আপোনাৰ পয়সা দিয়া আমি অফিচাৰৰ লগত কথা পাতিবলৈ ৰখি আছো তেখেতে চাগে বিজি আৰু পয়সা দিয়া কি প্রমাণ আছে পয়সা দিয়া আছে ন আমাৰ কি বহুত প্রমাণ আছে কি কি আছে বাইদেউ কোম্পানীৰ যে এপছ আছে আমাৰ এপছত দিছিলে স্ক্রিনশ্বট আছে এপছৰ আছে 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 এয়া আপুনি চাওক এয়া অৱস্থা